উৎকট গৰমৰ মাজতে মহানগৰী ধুমুহা বৰষুণ। ধুমুহাত মহানগৰীৰ ভিন্ন প্ৰান্তত উভালি পৰিল গছ। জোৰত মঠখৰীয়া পথত চলন্ত বাহনত পৰিল গছ। দীঘলী পুখুৰীত গছ পাকৰি অভাৱনীয় পৰিস্থিতি। এজাক বৰষুণতে জলমগ্ন চানমাৰীৰ ৰাজপথ। শুকুৰবাৰে সন্ধিয়া অহা এজাক ধুমুহা বৰষুণে গুৱাহাটীৰ সৰ্বোচ্চ তাপমাত্ৰা কিছু কমালে যদিও ভিন্ন প্ৰান্তত সৃষ্টি হ'ল অভাৱনীয় পৰিস্থিতি। সন্ধিয়াৰ প্ৰচণ্ড ধুমুহা বৰষুণত স্তব্ধ হৈ পৰিল মহানগৰীৰ জনজীৱন। জোৰত মঠখৰীয়া, গীতানগৰ, দীঘলী পুখুৰীৰ ঘাইপথৰ ওপৰত গছ পৰি ব্যাহত হৈ পৰে যাতায়াত। জোৰত মঠখৰীয়া পথত চলন্ত বাহনৰ ওপৰত উফালি পৰিল প্ৰকাণ্ড গছ। এই ভয়ংকৰ ঘটনাত বাহনৰ ক্ষতি হয় যদিও সৌভাগ্যক্ৰমে ৰক্ষা পৰে চালক আৰোহী। ৰাজপথত বাগৰি পৰিল বিদ্যুতৰ কেইবাটাও খুঁটা, ফলত নিশাটো অঞ্চলটোত কৰ্তন কৰি ৰখা হ'ল বিদ্যুৎ সংযোগ। ইফালে ধুমুহাৰ লগত অহা বৰষুণে একাঠো পৰ্যন্ত বুৰালে চানমাৰী শিলপুখুৰী সংযোগী 2 কিলোমিটাৰ পথ। বঙাইগাঁৱত ধুমুহাত গছ বাগৰি মৃত্যু পথাচাৰীৰ। বঙাইগাঁৱৰ উত্তৰ মাজগাঁৱত সংঘটিত হয় এই শোকাবহ ঘটনা। এখন টেম্পত গছ বাগৰি পৰাৰ ফলত নিহত হয় চিত্তৰঞ্জন শৰণীয়া নামৰ আৰোহীজন। আনহাতে আহত হয় আন এজন আৰোহী। প্ৰচণ্ড ধুমুহা বৰষুণৰ লগতে অহা বজ্ৰপাততো বিস্তৰ ক্ষতি গোসাঁইগাঁৱৰ লালপুৰত। লালপুৰত বজ্ৰ পৰি মৃত্যু 3টাকৈ গোধনৰ। উৎকট গৰমৰ মাজত অহা এজাক বৰষুণে সাময়িক সকাহ দিলেও মহানগৰীৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তত সংঘটিত হয় বিক্ষিপ্ত ঘটনা। বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে অহা 4 দিনলৈ অসমৰ লগতে চুবুৰীয়া ৰাজ্যত হ'ব পাৰে ধুমুহা বৰষুণ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।